Good morning, মোৰ নাম হিমাংশু ডেকা আৰু আমি ডিছকাছ কৰিছিলোঁ এইটো চেনেলত JLEE চিলেবাছ য'ত আমি প্ৰবেবিলিটি চেপ্টাৰটো অলৰেডি কমপ্লিট কৰিলোঁ আৰু আজিৰ পৰা আমি ষ্টাৰ্ট কৰিব গৈছোঁ ভেক্টৰ চেপ্টাৰটো। চ' ভেক্টৰ চেপ্টাৰটো 3টা বা 4টা ভিডিঅ'ত ভেক্টৰ চেপ্টাৰটো কমপ্লিট হৈ যাব। চলো ষ্টাৰ্ট কৰোঁ। চ' ভেক্টৰ আৰু 3Dটো দুটা অলমোষ্ট একে চেপ্টাৰ, ঠিক আছে। ভেক্টৰ আৰু 3Dটো অলমোষ্ট একে চেপ্টাৰ, বাট কুৱেশ্যনবোৰ বেলেগ বেলেগ আহে। চ' 3D যিটো চেপ্টাৰ আছে সেইটো আমি কোচিঙত ডিছকাছ কৰিলোঁ, কিন্তু এতিয়া ভেক্টৰ যিটো 2D বুলি আমি কওঁ তাক আমি ডিছকাছ কৰিলোঁ। বৰ্তমান টাইম হৈছে ৰাতিপুৱা 6:44। চলো ষ্টাৰ্ট কৰোঁ। চ' বেচিকেলি আমি ষ্টাৰ্ট কৰোঁ ইয়াতে কোৱান্টিটিৰ পৰা, ঠিক আছে। চ' কোৱান্টিটি দুটা টাইপৰ থাকে, ঠিক আছে। এটা কোৱান্টিটি থাকে যাৰ তোমাৰ অকল মেগনিটিউড থাকে, আৰু এটা কোৱান্টিটি থাকে যাৰ মেগনিটিউড আৰু ডাইৰেকশ্যন দুটাই থাকে। মানে ৰাতিপুৱা সময়ত উঠিলে এটা ভাল কি ধুনীয়া বতাহ এটা চলি থাকে, চাৰিওফালে চাইলেণ্ট, কাম কৰি মজা লাগে। চ' কিছুমান কি থাকে অকল মেগনিটিউড থাকে আৰু কিছুমানত মেগনিটিউড আৰু ডাইৰেকশ্যন দুটাই থাকে। এক্সাম্পল, তুমি স্কেলেৰে বস্তু এটা মেজাৰ কৰিছা, কিমান চেণ্টিমিটাৰ পাইছা? 10 চেণ্টিমিটাৰ পাইছা। ইয়াত ডাইৰেকশ্যন ক'ব পাৰিবা? ক'ব নোৱাৰা। চলো নেক্সট, মেগনিটিউড যাৰ থাকে, ধৰি লোৱা মেগনিটিউড থকা এক্সাম্পল এক্সিলাৰেশ্যন, ভেল'চিটি। গাড়ী এখনৰ ভেল'চিটি কিমান? ছাপ'জ ধৰি লোৱা 45 কিলোমিটাৰ পাৰ আৱাৰ। 1 ঘণ্টাত 45 কিলোমিটাৰ পাৰ আৱাৰ গৈ আছে। কোনফালে গৈ আছে? ইউ কেন চি যে গাড়ীখন এইটো ৰাস্তাত এনেকৈ গৈ আছে, গাড়ীখন এইটো ৰাস্তাত এনেকৈ গৈ এনেকৈ গৈছে, ইউ কেন চি, ঠিক আছে। চিমিলাৰলি এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটি, এনেকুৱা ধেৰ চাৰা। আকৌ যদি মাছ কোৱা, মাছ চলো, যেতিয়া তুমি মাছ বুলি ক'বা, মাছৰ ইউনিট কি হয়? ছাপ'জ বস্তু এটাৰ মাছ কিমান? 5 কেজি। বস্তু এটাৰ মাছ 5 কেজি। এই 5 কেজিৰ লগত তুমি যদি 9.81 মাল্টিপ্লাই কৰি দিয়া, 9.81, এইটো কি হয়? 9.81 জি হয়, স্মল জি, এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটি। যেতিয়া জি মাল্টিপ্লাই কৰি দিয়া তেতিয়া কি হৈ যায়? এইটো ফ'ৰ্চ হৈ যায়। আৰু ফ'ৰ্চৰ ডাইৰেকশ্যন কোনফালে থাকে? তলফালে থাকে। ডেট মিনছ ফ'ৰ্চ হৈছে এনেকুৱা এটা বস্তু যাৰ মেগনিটিউড আৰু ডাইৰেকশ্যন দুটাই আছে, ঠিক আছে। চলো, তো যিবোৰ বস্তুৰ তোমাৰ মেগনিটিউড আৰু ডাইৰেকশ্যন দুটাই থাকে সেইবোৰক আমি কওঁ ভেক্টৰ বুলি। আৰু যিবোৰ বস্তুৰ অকল মেগনিটিউড থাকে বা ডাইৰেকশ্যন নাথাকে সেইবোৰক কোৱা যায় তোমাৰ, তাক আমি কওঁ স্কেলাৰ। চলো, যিবোৰ মেগনিটিউড ডাইৰেকশ্যন দুটা থাকে সেইবোৰ ভেক্টৰ, আৰু যাৰ অকল মেগনিটিউড থাকে ডাইৰেকশ্যন নাথাকে সেইবোৰক আমি কওঁ স্কেলাৰ কোৱান্টিটি, ঠিক আছে। ইয়ালৈকে ক্লিয়াৰ? চলো নাম্বাৰিং কৰি দি দিওঁ। চ' এনেকুৱা তোমাৰ 20টামান আহিব, 20টা 25টামান আহিব। গোটেইখিনিত আমি ফৰ্মুলা, তাৰপিছত তোমাৰ অকণমান কনচেপ্ট, গোটেইখিনি ইয়াতে সোমাই যাব। নম্বৰ 2, যদি এটা ট্ৰাইংগল থাকে, এতিয়া স্কেলাৰৰ ওপৰত আমি গুৰুত্ব নিদিওঁ। এতিয়া আমাৰ যিটো মেইন চেপ্টাৰ আছে ভেক্টৰ, চ' ভেক্টৰৰ ওপৰত আমি মেইন ফ'কাছ কৰিম, ঠিক আছে। ভেক্টৰৰ ওপৰত আমি মেইনলি, চ' ধৰি লওঁ এতিয়া এটা ট্ৰাইংগল এটা আছে, ক্ল'জ ট্ৰাইংগল। আৰে ট্ৰাইংগলটো ক্ল'জে হয়, ক্ল'জ নোহোৱালৈকে সেইটো ট্ৰাইংগল নহয়। চ' ট্ৰাইংগলৰ ইয়াৰ লেংথ এ বি চি, কি হয়? লেংথ হয়, নৰ্মেল ডিজিট, কনষ্টেণ্ট। যদি ইয়াৰ ওপৰত যদি মই ভেক্টৰ চিম্বল দি দিওঁ, দিছ ইজ এৰ'ছ, যদি মই এৰ' দি দিওঁ তেতিয়াহ'লে এইকেইটাই তোমাৰ ৰিপ্ৰেজেণ্ট কৰে কি? ভেক্টৰ। এটা ট্ৰাইংগুলাৰ এ বি চি যদি বাহুকেইটা যদি ইন টাৰ্মছ অফ ভেক্টৰ লিখা থাকে তেতিয়াহ'লে দি ছাম অফ অল দ্য ভেক্টৰ
সিম্পল ডেচিডালো দিব পাৰা বা কাৰ্চিনো দিব পাৰা, সময়ৰ ওপৰত কথা, ইজ ইকুৱেল টু 0 হয়। ঠিক আছে, চলো যিকোনো এটা ভেক্টৰ আমি ৰিপ্ৰেজেণ্ট কৰোঁ, যিকোনো এটা ভেক্টৰ আমি ৰিপ্ৰেজেণ্ট কৰোঁ যিহেতু ইয়াৰ ডাইৰেকশ্যন আছে এক্স এক্সিছ, ৱাই এক্সিছ আৰু জেড এক্সিছৰ লগত। এইটো যদি এক্স এক্সিছ, এডাল ৱাই এক্সিছ আৰু এডাল জেড এক্সিছ হয়, তেতিয়াহ'লে এই ভেক্টৰটোক আমি কওঁ যে এক্স আই কেপ প্লাছ ৱাই জে কেপ প্লাছ কে এক্স ৱাই জেড দি দিওঁ, জেড কে কেপ। যিকোনো এটা ভেক্টৰক আমি ৰিপ্ৰেজেণ্ট কৰোঁ এনেকৈ এক্স আই কেপ প্লাছ ৱাই জে কেপ প্লাছ জেড কে কেপ। ইয়াৰ এক্স ৱাই আৰু জেডৰ মিনিংটো কি? এক্স ৱাই আৰু জেডৰ মিনিংটো হ'ল এক্স আই কেপ মানে ইন এক্স ডাইৰেকশ্যন, জে মানে ইন ৱাই ডাইৰেকশ্যন আৰু কে মানে ইন কে ডাইৰেকশ্যন। যিটো তোমাৰ ইয়াতে অবজেক্ট আছে এ, এটা পইণ্ট, এই পইণ্টটো ক'ত আছে? এক্স এইটো চাইডে ক'ৰবাত আছে এক্স, চাপ'জ ধৰি লোৱা এইখিনি এক্স, আকৌ ওপৰ ফালে যাব ৱাই, ওপৰ ফালে চাপ'জ গুচি গ'ল ৱাই, ঠিক আছে। আকৌ জেডডাল আছে মোৰ ফালে পাৰপেণ্ডিকুলাৰ হয়, চ' মোৰ ফালে এনেকুৱাকৈ আহিব, থ্ৰীডিত ইমাজিন কৰিব লাগিব হা এইটো বস্তু। চ' এই যিটো আমি পইণ্ট পালোঁ এক্স চিধাকৈ ৱাই ওপৰত জেড, আকৌ মোৰ ফালে মোৰ গাৰ ফালে জেড আহি পোৱাৰ পিছত যিটো এটা পইণ্ট পালে, এই পইণ্টটোৱে হৈছে তোমাৰ এ ভেক্টৰ। ঠিক আছে, নেক্সট মেগনিটিউড অফ এক্স। মেগনিটিউড তোমাৰ ৰিপ্ৰেজেণ্ট কৰে বাই দিছ চিম্বল, চাগে আমি মডুলাছ বুলি পঢ়োঁ, একচুৱেলি মডুলাছ নহয়, ঠিক আছে। মেগনিটিউড চিম্বলটো চেম এজ মডুলাছ, চ' মডুলাছ বা মেগনিটিউড বুলি ক'বা, ইয়াক মডুলাছ নহয়। চ' মেগনিটিউড হ'ব এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰ, বাট আণ্ডাৰ ৰুট অভাৰৰ ভিতৰত, ঠিক আছে। নেক্সট যদি তোমাৰ থাকে যে এ ভেক্টৰৰ স্কুৱেৰ, ইয়াক তুমি লিখিব পাৰা এ ভেক্টৰ ইনটু এ ভেক্টৰ, ঠিক আছে। মানে স্কুৱেৰ আছে, ডেট মিনছ দুটা আছে, আৰু এই দুটাক লিখিলে তুমি লিখিব পাৰা এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰ ইনটু এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰ। চ' ইয়াৰ পৰা ৰুট অভাৰ চিন গুচি যাব আই থিংক, চ' তুমি ইয়াত চিম্পলি পাবা এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰ, ডেট মিনছ ৰুট অভাৰ চিনডাল ইয়াৰ পৰা উঠি যাবগৈ। নেক্সট চাপ'জ ধৰি লোৱা দুটা ভেক্টৰ আছে, ইয়াতে দুটা ভেক্টৰ আছে, নম্বৰ 4 এ ভেক্টৰ আৰু বি ভেক্টৰ, দুটা ভেক্টৰ আছে আৰু ইহঁত দুটা হয় তোমাৰ কোলিনিয়াৰ। ইহঁত দুটা হয় তোমাৰ কোলিনিয়াৰ, তেতিয়াহ'লে কোলিনিয়াৰ হোৱাৰ কণ্ডিশ্যন হৈছে কি যে এ ভেক্টৰ ইজ ইকুৱেল টু লেমডা বি ভেক্টৰ, লেমডা ইজ এ কনষ্টেণ্ট, ঠিক আছে, লেমডা ইজ এ কনষ্টেণ্ট। কোলিনিয়াৰ মানে কি পেৰেলেল লাইন্স। নেক্সট নম্বৰ 5 যদি তিনিটা ভেক্টৰ আছে নন জিৰ' ভেক্টৰ, মানে গোটেইটাৰ মেগনিটিউড আছে, জিৰ' নহয়, এ ভেক্টৰ বি ভেক্টৰ চি ভেক্টৰ, এই তিনিটা কি হয় নন জিৰ' এখন প্লেনত আছে, কোপ্লেনাৰ মানে এখন প্লেনত থকা কোপ্লেনাৰ ভেক্টৰ, দেন A vector is equal to lambda B vector plus mu C vector. Your condition more here. 6. So the same condition, A vector, B vector, C vector are non-zero, non-coplanar. মানে এখন প্লেনত নাই, non-coplanar. Then X A vector plus Y B vector plus Z C vector is equal to 0.
এইবোৰ MCQৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে MCQৰ কাৰণে এইবোৰ বস্তু ইম্পৰ্টেণ্ট হয় ঠিক আছে চলো 6 হৈ গ'ল যদি এটা ভেক্টৰ আছে a ভেক্টৰ এটা ভেক্টৰ আছে a ভেক্টৰ বুলি ইয়াক আমি কি বুলি লিখো যে x I cap plus y j cap plus z k cap তেতিয়াহ'লে ইয়াত যেটো x y আৰু z আছে এই তিনটাক আমি কওঁ ডাইৰেকশন ৰেশিও ডাইৰেকশন ৰেশিও I cap j cap আৰু k cap এইকেইটাক কয় তোমাৰ সিম্পলি ডাইৰেকশন এইকেইটা তোমাৰ ডাইৰেকশন দিয়ে ঠিক আছে ডাইৰেকশন ৰেশিওৰ ওপৰত আমি আৰু অলপমান বিতংভাৱে আলোচনা কৰিম কোচিংত যেতিয়া আমি 3D পঢ়িম তেতিয়া যদি এটা পইণ্ট আছে সাপোজ তোমাক গিভেন আছে 2 3 -7 2 3 -7 ইয়াক তোমাক লিখিব দিছে ভেক্টৰ ফৰ্মত ইয়াক লিখিব দিছে ভেক্টৰ ফৰ্ম সো ইয়াক লিখিব পাৰা এই যেটো ফার্স্ট টার্ম থাকে এইটো সদায় x ৰ বুজায় সেকেন্ড টার্মে y আৰু থার্ড টার্মে সদায় z বুজায় সো ইয়াক তুমি লিখিব পাৰা 2 I cap plus 3 j cap plus -7 k cap that means 2 I cap plus 3 j cap minus 7 k cap ঠিক আছে চলো নেক্সট এই যেটো 2 3 -7 লিখিলো এটো কি হয় এটা পয়েন্ট হয় এইটো এটা পয়েন্ট হয় সো ধৰি লও এই পয়েন্টটো কবাত x ৰ ফালে কিমান গৈছে 2 গৈছে ওপৰ ফালে 3 গৈছে আৰু z ৰ ফালে আহি পিনে ইয়াতে কত এইটো পয়েন্ট আছে সাপোজ p আমি যিকোনো এটা বস্তুৰ ডিসটেন্স কৰ পৰা যাকো সদায় অৰিজিনৰ পৰা সো এইটো হৈছে o সো লেট আস কনসিডাৰ দিস পয়েন্ট ইজ p আৰু অৰিজিন হৈছে এইটো অৰিজিন মানে যাৰ ম্যাগনিটিউড মানে কোঅৰ্ডিনেট বোৰ 0 0 0 হৈ থাকে ঠিক আছে এই যেটো ভেক্টৰ লিখিলো একচুয়ালি এই ভেক্টৰটো কি হয় এই ভেক্টৰটো হৈছে o আৰু p ৰ মাজত ডিসটেন্সটো সো op কিমান হয় op ভেক্টৰ ইয়াক আমি এনেকৈ লিখো বাট op নিলিখি ইয়াক আমি সিম্পলি p ভেক্টৰ বুলি লিখিব পাৰো 2i cap plus 3j cap plus minus 7k cap ইয়াৰ আগত আমি যিমান কিটা লিখিলো জাস্ট লাইক এইটো a ভেক্টৰ এইটো একচুয়ালি ইয়াৰ মিনিং হৈছে কি এই যেটো অৰিজিন আছে অৰিজিনত আমি 0 বুলি ডিনোট কৰো 0 ঠিক আছে ইয়া ফিৰ o বুলি কয় কিছু মানে সো o আৰু এই যেটো পয়েন্ট আছে এই পয়েন্টটো হয় তোমাৰ কোঅৰ্ডিনেট x y and z ঠিক আছে তেতিয়ালে o a একচুয়ালি a মানে কি o a ভেক্টৰ যাক আমি সিম্পলি a ভেক্টৰ বুলি লিখো আৰু ইয়াক ইন টার্মস অফ ভেক্টৰ ৰিপ্ৰেজেন্ট কৰিব পাৰি xi cap plus yj cap plus zk cap ঠিক আছে সো কনফিউজ নহব যে এটাত আছে a ভেক্টৰ আৰু এটাত আছে o a ভেক্টৰ ঠিক আছে কনফিউজ হ'ব লগা বস্তু নহয় এই দুটা বস্তু সেম বাৰে বাৰে o a কোনে লিখি থাকিব জাস্ট লাইক ভেক্টৰ আমি এনেকৈ ৰিপ্ৰেজেন্ট কৰো কিন্তু আমি কেতিয়াবা কি কৰো স্ট্ৰেইট লাইন ৰাখি দিও কাৰ্সন নি দিও ঠিক আছে স্ট্ৰেইট লাইন দি দিও এটো ভেক্টৰ ৰিপ্ৰেজেন্ট কৰে তো সিমিলাৰলি o a ভেক্টৰ আৰু a ভেক্টৰ দুটা সেম a ভেক্টৰ দিছে মানে আগত 0 এটা আছে মানে 0 ৰ পৰা a লৈকে যেটো ভেক্টৰ আছে চলো নেক্সট section formula দুটা ভেক্টৰ আছে a ভেক্টৰ আৰু b ভেক্টৰ ঠিক আছে দুটা ভেক্টৰ আছে a ভেক্টৰ আৰু b ভেক্টৰ এই ভেক্টৰ দুটাক এটা পয়েন্টে কাটিছে কিমান ৰেশিওত m:n ৰেশিওত কাটিছে এটা পয়েন্টে ঠিক আছে কোনসা পয়েন্ট r ভেক্টৰে তেতিয়া হলে r ভেক্টৰৰ ভ্যালু কিমান হ'ব যদি ইন্টাৰনেলি কাটে a ভেক্টৰ n plus b ভেক্টৰ m divided by m plus n যদি ইন্টাৰনেলি কাটে এটা লিখি দিছো ইন্টাৰনেলি যদি এক্সটাৰনেলি কাটে
যদি এক্সটার্নালি কাটে তেতিয়াহ'লে r ভেক্টৰ উইল বি ইকুৱেল টু bm ভেক্টৰটো b হয় মাইনাছ a ভেক্টৰ n divided by m minus n. যদি মিড পইণ্ট ওলাব লাগে দুটা ভেক্টৰ আছে a ভেক্টৰ আৰু b ভেক্টৰ আৰু ইহঁতৰ মাজৰ মিড পইণ্ট ওলাব লাগে লেটস কনসিডাৰ মিড পইণ্ট হৈছে r ভেক্টৰ তেতিয়াহ'লে a ভেক্টৰ প্লাছ b ভেক্টৰ ডিভাইডেড বাই 2 ঠিক আছে যদি এটা তোমাৰ ট্ৰায়াঙ্গল আছে আৰু তাৰ ওলাব লাগে সেন্ট্ৰয়েড সো ধৰি লোৱা সেন্ট্ৰয়েডটো হৈছে r ভেক্টৰ কেনেকৈ ওলাব গোটেই এইটা ভেক্টৰ যোগ কৰা divided by 3 so vector addition আমি করি vector addition আমি আজি কইলাম suppose ওলাব লাগে তোমার distance between a and b between a vector and b vector so ধৰি লোৱা this point is o origin আৰু ইয়াত আছে তোমাৰ b vector ঠিক আছে this point is origin o আৰু ইয়াতে আছে তোমাৰ a vector so distance between ab ঠিক আছে distance between ab ওলাব লাগিব কেনেকে যে o b এর পৰা o a যদি মই মাইনাস কৰি দিও যেটো ডাঙৰ আছে ডাঙৰটোৰ পৰা সৰুটো মাইনাস o b ক আমি কি লিখিম b vector লিখিম আৰু o a ক আমি কি লিখিম a vector লিখিম ঠিক আছে these are all the sections formulas ঠিক আছে এই যেটো ভেক্টৰ কোয়ান্টিটি আছে ইয়াক আমি আকৌ দুটা ভাগত লিখিব পাৰো মানে প্ৰডাক্টৰ ক্ষেত্ৰত আমি দুটা ভাগত লিখিব পাৰো এটা হয় তোমাৰ ডট প্ৰডাক্ট আৰু এটা হয় তোমাৰ স্কেলাৰ প্ৰডাক্ট বা ক্ৰস প্ৰডাক্ট এই দুটা লিখিব পাৰো আইদাৰ ডট প্ৰডাক্ট এই ডট প্ৰডাক্টকে তোমাৰ স্কেলাৰ বুলি কয় scalar product dot product f is scalar product and the one is the cross product so here a common difference আছে আৰু এখিনি dot product আৰু cross product important হৈ গৈছে চলো so dot product ৰ পৰা আমি again start কৰো dot product আৰু cross product মানে ভেক্টৰ product আমি দুই প্ৰকাৰ কৰিব পাৰো এটা আছে dot product and the one is scale product বেলেগ এটা পেজ লৈ লও চলো dot product let us consider দুটা ভেক্টৰ আছে two vectors এটা আছে a vector আৰু এটা আছে b vector ঠিক আছে তেতিয়া হলে a vector dot b vector will be equal to magnitude of a vector magnitude lo dekhwalu magnitude of b vector into cos theta theta ki hoy theta is the angle between a and b angle between a and b hello ঠিক আছে suppose ধৰি লোৱা দুটা ভেক্টৰ আছে a vector is equal to 1 second এটা আৰু এটা বস্তু বুজিব লগা আছে a vector to আমি কেনেকৈ ৰিপ্ৰেজেন্ট কৰো a vector to আমি ৰিপ্ৰেজেন্ট কৰো let us consider এনেকৈ যে p I cap plus q j cap plus r k cap let us consider b vector to হৈছে তোমাৰ x I cap plus y j cap plus k cap ঠিক আছে সো ইয়াতে যেটা আমি ডট প্রোডাক্ট কৰিম তো ইয়াক আমি লিখিম এনেকৈ যে a dot b is equal to p I cap plus q j cap plus r k cap dot b vector মানে x I cap plus y j cap plus
এইটো জেড হ'ব লাগিছে জেড জেড কে কে ঠিক আছে যেতিয়া ইয়াক মই ডট কৰিম পি আইৰ লগত এক্স আই মাল্টিপ্লাই কৰিম ঠিক আছে কিন্তু মাল্টিপ্লাই কৰোঁতে তুমি এটা বস্তু গুৰুত্ব দিবা আই মানে কি এক্স এক্সিছৰ ফালে ডাইৰেকশ্যন পিৰ ডাইৰেকশ্যন কোনফালে আছে আইৰ ফালে আই মানে এক্স এক্সিছৰ ফালে এক্সৰ ডাইৰেকশ্যন কোনফালে আছে আইৰ ফালে ডেট মিনছ এক্সৰ ফালে ডেট মিনছ পি আৰু এক্স দুটাৰ ডাইৰেকশ্যন ছেম আছে যদি দুটাৰ ডাইৰেকশ্যন ছেম আছে তেতিয়াহ'লে এংগল বিটুইন দেম কিমান হ'ব 0 ডিগ্ৰী যদি 0 ডিগ্ৰী হয় cos 0 ডিগ্ৰী কিমান হয় cos 0 মানে sin 90 ডিগ্ৰী that means 1 হয় ঠিক আছে that means ইয়াক মই লিখিব পাৰো px into 1 cos theta ঠিক আছে cos 0 ডিগ্ৰী মানে 1 নেক্সট আমি কৰিম কি pi ৰ লগত yz pi ৰ লগত yz pi কোনফালে আছে I আছে x ডাইৰেকশ্যন আৰু yz z নহয় z কোনফালে আছে y ডাইৰেকশ্যনৰ ফালে what is the angle between p and y this is 90 degree theta value কিমান 90 degree তেতিয়াহলে cos 90 কিমান হয় cos 90 হয় sin 0 that means in dot product মনত ৰাখিবা in dot product অকল হেগিটা টার্মে আহিব যেগিটা টার্ম সেম ডাইরেকশন হয় I ৰ লগত I আহিব j ৰ লগত j আহিব আৰু k ৰ লগত k আহিব বাকিবোৰ 0 হৈ যাব that means তুমি ইয়াক লিখিব পাৰা যে py into 0 plus pz into 0 ইয়াত 0 কিয় কাৰণ I আৰু ইফালে k আছে k মানে in z direction what is the angle between them 90 degree so cos 90 0 ঠিক আছে তো similarly তুমি q ৰ লগত q যেটো আছে j I 0 হৈ যাব j আহিব j k 0 হৈ যাব তো similarly যেটা তুমি k capত যাবা ইয়া cap বুলি কয় k cap so k আৰু I কৰিলে 0 k আৰু j কৰিলে 0 k আৰু k কৰিলে 1 হৈ যাব so এই গুটেখিনি বস্তু মই in short এনেকে লিখিব পাৰো যে px plus q y plus rz এটো হৈছে তোমাৰ ডট ঠিক আছে নেক্সট magnitude of a vector তো অলৰেডি মই কৰা দিছো এবাৰ magnitude of a vector মানে হ'ব মডুল under square root p square plus q square plus r square magnitude of b vector মানে square root x square plus y square plus z square অলপ মাইটো অলপ প্ৰবলেম দি আছে ঠিক আছে এইখিনিলৈ ক্লিয়াৰ এতিয়া এই যেটো মই লিখিলো যে magnitude of a into magnitude of b cos theta এই magnitude of a most of the books তুমি এনেকৈ পাবা simply a b cos theta ঠিক আছে magnitude of a তুমি simply a বুলি লিখা যায় a b cos theta so এইটো হৈছে তোমাৰ ডট প্ৰডাক্ট ঠিক আছে নেক্সট আৰু এটা পাৰ্ট আছে তোমাৰ প্ৰজেকশন ডট প্ৰডাক্ট গম পালা যেতিয়া আমি নিউমেৰিকেল কৰিম আকৌ ক্লিয়াৰ হৈ যাব ঠিক আছে প্ৰথমতে আমি থিওৰিখিনি কভাৰ কৰি আছো প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন কৰিম চলো নেক্সট আমি কৰো প্ৰজেকশনটোৰ ওপৰত গুৰুত্ব দিবা ইয়াৰ ওপৰত কোৱেশ্চন বহুত বাৰ আহি গৈছে প্ৰজেকশন মানে জেল লেভেলতে আহি গৈছে joint lateral entrance examination চলো projection of a question করেন কেটে projection of a on b actually vector projection of a vector on b vector is a vector dot b vector on b divided by b vector কৰি দিবা যদি এক মই কও যে projection of b vector on a vector তেতিয়ালে কি লিখিবা a vector dot b vector is divided by on a that means a vector projection মানে কি projection মানে হৈছে তোমাৰ suppose এডাল
এটা এয়াৰ হৈছে এটা ভেক্টৰ কি ভেক্টৰ এটা হৈছে তোমাৰ এ ভেক্টৰ ঠিক আছে তলত আছে এটা বি ভেক্টৰ projection of A on B that means তুমি যেটা এইটো সাইডৰ পৰা এটা লাইট এটা মাৰি দিবা ওপৰৰ পৰা যেটা তুমি এটা লাইট মাৰি দিবা ইয়াৰ শ্যাডো এটা আহিব ইয়াৰ শ্যাডোটো কেনেকৈ আহিব সিধাকে আহিব ইয়াৰ শ্যাডোটো আহিব সিধাকে যদি ইয়াক মই কালাৰটো চেঞ্জ কৰি দিওঁ ৰেড কালাৰ যদি কৰি দিওঁ ইয়াৰ প্ৰজেকশনটো হ'ব এই ৰেড কালাৰটো ঠিক আছে সো এইখিনি জায়গাত ইন টার্মস অফ ভেক্টর কেনেকৈ মেনশন কৰিব পাৰি এটো a dot b divided by b vector যত কৰিব লাগে on b থাকিলে তলত b দিবা on a থাকিলে তলত a দিবা আৰু ওপৰত simply dot product ঠিক আছে so next the angle between two vector আৰু যিবোৰ মই ইয়াতে স্ক্ৰিনত লিখি আছো ইয়াৰ pdf মোডত জমা হৈ আছে ঠিক আছে যিবোৰ লিখি আছো এইবোৰ pdf মোডত আছে যদি কাবাক লাগে pdf বোৰ তেতিয়ালে মোক মেছেজ কৰিব পাৰা মই দি দিম ঠিক আছে মোৰ WhatsApp নম্বৰত মেছেজ কৰি দিবা চলো the angle between a vector and b vector a আৰু b দুটা ভেক্টৰ দি আছে আৰু তোমাক খুদিছে যে a আৰু b ৰ মাজৰ এংগল কিমান ঠিক আছে সো এংগলটো কেনেকৈ উলাব পাৰা যেটো ডট প্ৰডাক্টৰ ফৰ্মুলা আমি আগতে লিখিলো তাৰ পৰা উলাব পাৰা magnitude of v cos theta সো ইয়াৰ পৰা cos theta টো এটা সাইডে ৰাখা সো এটো হৈ যাব a vector dot b vector divided by magnitude of a into magnitude of b ঠিক আছে যদি ডাইরেক্ট এটো তোমার cos থিটাৰ ভ্যালু দিব যদি ডাইরেক্ট থিটাৰ ভ্যালু লাগে তেতিয়া হলে cos টো এটো সাইডে লৈ যাবা একচুয়ালি এটা লৈ না যায় বোথ সাইডে তোমার cos ইনভার্স এর মাল্টিপ্লাই কৰি দিয়ে সো cos inverse a vector dot b vector divided by magnitude of a into magnitude of b so it is a formula to find the angle between a and b বুঝে পাইছা কি নাই বহুত কম লাগিছে ফেনখন দিব পাৰি কিন্তু ফেনটো দিলে তাৰ মানে নয়েজ হয় চলো আৰু অলপ সময় যদি তোমাৰ দুটা ভেক্টৰ if a vector and b vector are perpendicular যদি perpendicular হয় perpendicular মানে what is the angle between them 90 degree তেতিয়াহলে cos 90 এর ভ্যালু কিমান হয় cos 90 মানে sin 0 তেতিয়াহলে থিটা এর ভ্যালু কিমান হ'ব 0 ডিগ্ৰী ঠিক আছে যদি থিটাৰ ভ্যালু যদি 0 হয় থিটাৰ ভ্যালু 0 মানে সৰি থিটাৰ ভ্যালু 90 ডিগ্ৰী থিটাৰ ভ্যালু যেতিয়া 90 ডিগ্ৰী হ'ব তেতিয়া cos থিটাৰ ভ্যালু 0 হ'ব cos থিটা মানে cos 90 মানে sin 0 that means 0 so ইয়াক মই নাম দিও 1 বুলি so 1 ত যদি মই এগেইন ইয়াতে পুট কৰি দিও so cos theta জায়গা 0 is equal to a dot b divided by magnitude of a magnitude of b দুটা বস্তুৰ ডিভিজন যদি 0 হয় তেতিয়া হলে ওপৰৰ তলৰ আৰু ওপৰটোৰ ভিতৰত কোনটো 0 হ'ব লাগিব ওপৰটো 0 হ'ব লাগিব ঠিক আছে that is দুটা বস্তুৰ ডট প্ৰডাক্ট 0 হয় so MCQ ৰ কাৰণে ইম্পৰ্টেন্ট দুটা বস্তুৰ ডট প্ৰডাক্ট দুটা বস্তু মানে কি দুটা কোয়ান্টিটিৰ ডট প্ৰডাক্ট 0 কেতিয়া হয় যেতিয়া দুটা তোমাৰ পারপেন্ডিকুলার থাকে ঠিক আছে তলৰ পাৰ্টটো 0 হলে কি হ'ব ইনফিনিটি হৈ যাব সামথিং ডিভাইড বাই 0 এটো কি হয় ইনফিনিটি হয় বাট 0 by something is equal to 0 that means ওপৰত যেটো পাৰ আছে হেতু 0 হ'ব লাগিব তেতিয়া হে তোমাৰ এটো সাইডে রাইট সাইডে বা লেফট সাইডে তোমাৰ 0 হৈ যাব নেক্সট যদি a vector আৰু b vector are parallel
are parallel. যদি দুটা ভেক্টৰ প্যাৰেলেল হয় তেতিয়াহলে থিটাৰ ভ্যালু কিমান হ'ব 0 ডিগ্ৰী হ'ব থিটাৰ ভ্যালু 0 ডিগ্ৰী হ'ব নতুবা 180 ডিগ্ৰী হ'ব 0 ডিগ্ৰী নতুবা থিটাৰ ভ্যালু 180 ডিগ্ৰী থিটাৰ ভ্যালু 0 ডিগ্ৰী কেতিয়া হয় যেতিয়া ডাইৰেকশন দুটাৰ সেম হ'ব 0 ডিগ্ৰী আৰু যদি ডাইৰেকশন দুটা অপোজিট হয় সৰি ডাইৰেকশন দুটা যদি অপোজিট হয় তেতিয়াহলে 180 ডিগ্ৰী হ'ব সো তেতিয়াহলে cos থিটা cos 0 মানে 1 ঠিক আছে cos 0 মানে হৈ যাব 1 আৰু cos 0 ৰ ভ্যালু যদি 1 হৈ যায় তেতিয়াহলে আমি লিখিব পাৰো 1 ৰ পৰা 1 is equal to a vector dot b vector divided by magnitude of a into magnitude of b so ইয়াৰ পৰা লিখিব পাৰো যে magnitude of two vector the product of magnitude of two vector is equal to the dot vector ঠিক আছে যদি 1 হৈ যায় next যদি 180 degree হৈ যায় cos theta that means cos 180 degree cos 180 degree value হৈছে তোমাৰ -1 মনত ৰাখিবা cos 180 degree value কিমান হৈছে -1 so cos theta -1 is equal to a is number 1 বুলি দিছিল তাতে পুট কৰিছো বলিতো a vector b vector divided by a into b so ইয়াক solve কৰিলে তুমি পাবা যে a vector dot b vector is equal to minus magnitude of a into magnitude of b so দুটা বস্তু বেলেগ বেলেগ হয় এই দুটা বস্তু বেলেগ বেলেগ হয় যেটা 0 ডিগ্ৰী হ'ব দুটা সেম হ'ব আৰু যদি 180 ডিগ্ৰী হয় দুটা সেম হ'ব বাট আকৌ তো মাইনাস চিন আহিব ঠিক আছে এই বস্তু বহুত গুৰুত্ব দিবা এমসিকিউ কাৰণে এই বস্তু বহুত ইম্পৰ্টেন্ট বহুতে ইম্পৰ্টেন্ট নেক্সট এটা নোট এটা লিখি লবা যে a vector dot b vector is equal to b vector dot a vector etu বহুত ইউজ হ'ব a vector dot b vector is equal to b vector dot a vector etu অকল dot product ot he applicable হয় cross product ot applicable নহয় সেইকাৰণে এটো বস্তু ইম্পৰ্টেন্ট ঠিক আছে next আৰু এটা নোট লিখিলো যে determine magnitude of a vector square মানে a vector into a vector যাক আমি কব পাৰো simply a square ঠিক আছে so dot product or এইখিনি আছিল থিওৰি so next আমি ডিসকাস কৰো cross বা vector product cross product অকণমান 5 মিনিট মান সময় মই গাটো অলপ ঠাণ্ডা কৰিলে বহুত কম লাগিছে ঠিক আছে 5 মিনিট মান চলো নেক্সট আমি কৰো ক্ৰছ প্ৰডাক্ট সো ক্ৰছ প্ৰডাক্ট আৰু ডট প্ৰডাক্টৰ মাজত যিকেইটা ডিফাৰেন্স আছে সেইটা বস্তুৰ ওপৰত তুমি ফোকাস কৰিব লাগিব ধৰি লও দুটা ভেক্টৰ আছে a ভেক্টৰ আৰু b ভেক্টৰ দুটাক তুমি কৰিব লাগে ক্ৰছ প্ৰডাক্ট ইয়াক লিখিম আমি এনেকে a ক্ৰছ b আৰু ইয়াৰ ভ্যালু আহিব a vector magnitude into b vector magnitude into sin theta dot product ot আইছিলে cos theta dot product ot আইছিলে cos theta আৰু ইয়াতে আহিব sin theta into n vector বুজি পাইছা into n vector এই যেটো n vector নহয় actually to n cap বুলি কয় ঠিক আছে n cap to কি হয় চলো এটা এটা কে হয় থিটা থিটা কি হয় থিটা is the angle between আমাৰ চ্যানেলটো লাহে লাহে গ্ৰোথ কৰি আছে ভাল লাগিছে ঠিক আছে এটো সাপোর্ট কৰি থাকা পার্সোনাল লাভ ইয়াতে একো নাই মই শিকাই ভাল পাওঁ যিবোৰ বস্তু মই জানো সেই বস্তু মই শিকাই ভাল পাওঁ চলো theta is the angle between a and b ধৰি লোৱা তোমাৰ a vector আছে ইয়াতে b vector আছে ইয়াতে আৰু angle between them is theta is the n cap আছে n cap or direction হয় perpendicular to a and b a যদি এনেকে আছে
বি যদি তোমাৰ এনেকৈ আছে, ঠিক আছে, এইটো ডাইৰেকশ্যনত এ আছে, এইটো ডাইৰেকশ্যনত বি আছে, তেতিয়াহ'লে এইটো ডাইৰেকশ্যনত তোমাৰ ফালে এইটো ডাইৰেকশ্যনত আছে এন কেপ। বুজি পাইছা কিবা এটা? মানে ইয়াৰ যিটো পাৰপেণ্ডিকুলাৰ ডাইৰেকশ্যন হ'ব, এইফালে তোমাৰ এন কেপৰ ডাইৰেকশ্যন থাকিব। দুটা বস্তু ডাইৰেকশ্যন থাকিব, এন কেপৰ ডাইৰেকশ্যন। এতিয়া বস্তুটো ৰিলেট কৰা, যেতিয়া মই ডট প্ৰডাক্ট কৰিছিলোঁ এ ডট বি, তেতিয়া তাত আছিলে মেগনিটিউড অফ এ, মেগনিটিউড অফ বি আৰু কছ থিটা। এই গোটেইখিনি কি হয়? ভেক্টৰ হয় জানো? এই গোটেইখিনিৰ পৰা আমাৰ অকল মেগনিটিউড এটা আহিব, ইয়াৰ পৰা ডাইৰেকশ্যন নাহে। দ্যাট মিনছ দুটা বস্তুৰ ডট প্ৰডাক্ট কি হয়? স্কেলাৰ। ঠিক আছে, বাট যেতিয়া আমি ক্ৰছ কৰিলোঁ, ইয়াক মই লিখিব পাৰোঁ এ বি চাইন থিটা। ঠিক আছে, যেতিয়া আৰু এইফালে এন কেপ। এইটো একচুৱেলি ইউনিট কেপ হয়। ইয়াৰ ভেলু তোমাৰ যদি মেগনিটিউড বিচাৰা, মেগনিটিউড অফ n cap is equal to 1, unit vector है. ठीक है, magnitude of n vector is equal to 1. n is called unit vector. It's called unit vector. চলো back to topic. যেতিয়া মই ক্ৰছ প্ৰডাক্ট কৰিলোঁ, এইখিনি বস্তুৰ পৰা মই কি পাম? মেগনিটিউড পাম, আৰু ই মোক কি দিব? ডাইৰেকশ্যন দিব। দ্যাট মিনছ দুটা বস্তুৰ ক্ৰছ প্ৰডাক্ট কি হয়? ভেক্টৰ হয়। ভেক্টৰত মেগনিটিউড আৰু ডাইৰেকশ্যন দুটাই থাকে, স্কেলাৰ LAR স্কেলাৰ। বুজি পাইছা? This one is the first difference. This one is the first difference. Next, যদি নাম্বাৰিং কৰি দিওঁ, ইয়াক 1 দিলোঁ, এইটোৰ পৰা থাক দে, স্ক্ৰীনশ্বট মাৰি ল'বা। এইবাৰ এইটোৰ পৰা পজ কৰি লিখি ল'বা। স্ক্ৰীনশ্বট মাৰতকৈ পজ কৰি পিনে কৰাই ভাল হ'ব। নেক্সট, যদি দুটা ভেক্টৰ থাকে, এ ভেক্টৰ এণ্ড বি ভেক্টৰ, আৰু এই দুটা ভেক্টৰ পেৰেলেল হয়, parallel to each other, parallel হলে থিটাৰ ভেলু হৈ যায় 0 ডিগ্ৰী, তেতিয়াহ'লে সাইন থিটাৰ ভেলু হৈ যাব সাইন 0 মানে হৈছে 0। দ্যাট মিনছ দুটা ভেক্টৰ যদি পেৰেলেল হয়, তেতিয়াহ'লে এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ ইজ ইকুৱেল টু এ বি সাইন 0 ডিগ্ৰী এন কেপ। সাইন 0 হয়, দ্যাট মিনছ গোটেইখিনি 0 হৈ যাব। দ্যাট মিনছ দুটা বস্তুৰ ক্ৰছ প্ৰডাক্ট কিমান হ'ব? 0 হ'ব। ইয়াৰ জিঅমেট্ৰিক মিনিং আছে, জিঅমেট্ৰিক মিনিংটো আমি অকণমান দেৰিকৈ বুজি পাম। ঠিক আছে, চল নেক্সট নম্বৰ 3। এইখিনি জেগাত বেপাৰীবোৰ ন বেলেগ বেলেগ সুৰত মাতি থাকে, আৰু মাতিব ৰ। area of a parallelogram ABCD, যদি এটা parallelogram আছে আৰু তোমাৰ ইয়াৰ যিবোৰ সাইড আছে, সাইড কেইটাৰ ম্যাগনিটিউড তোমাক দিয়া আছে। Let us consider this one is the B vector, this one is the A vector. A vectorৰ parallel লাইনডাল ড্ৰ কৰি দিয়া, ইয়াতে এনেকুৱাকৈ আহিব, আৰু B vectorৰ parallel লাইন ড্ৰ কৰা, তুমি এনেকৈ পাবা। তেতিয়াহ'লে ইয়াৰ এৰিয়া A vector cross B vector magnitude of A vector cross B vector, যাক আমি কম A B sin theta। n cap নালাগে এতিয়া, কাৰণ magnitude of n কিমান হয়? 1 হৈ যায়। যদি তোমাৰ এটা parallelogram আছে আৰু ইয়াৰ যিডাল ডায়াগোনাল আছে, ডায়াগোনালৰ ভেক্টৰটো তোমাক দিয়া আছে। Let us consider this one is the A vector and this one is the B vector.
ঠিক আছে তেতিয়াহ'লে ইয়াৰ এৰিয়া হৈ যাব হাফ ম্যাগনিটিউড অফ এ ভেক্টৰ ক্ৰছ বি ভেক্টৰ এইবোৰ প্ৰুফ আছে বাট আমাক প্ৰুফৰ কোনো প্ৰয়োজন নাই ঠিক আছে নতুবা এ বি sin theta divided by 2 theta is the angle between a and b next the unit vector perpendicular to the plane containing a vector cross b vector is n cap is equal to a vector cross b vector divided by magnitude of a vector cross b vector এটা ফর্মুলা হয় যেটা আমি অলরেডি কইলো a vector cross b vector মানে কিমান a b sin theta n cap so ইয়াৰ পৰা তুমি n cap কিমান লিখিব পাৰা n cap will be equal to a cross b divided by a b sin theta one second a b sin theta এই যেটো a b sin theta আছে ইয়াক আমি কি বলে লিখো a cross b divided by determinants of a cross b not a cross b ঠিক আছে সো ইয়াৰ পৰা এটো ফৰ্মুলা আহি গল ইউনিট ভেক্টৰ ইয়াতে প্ৰজেকশন নাই প্ৰজেকশন ডট প্ৰডাক্টত আহে ঠিক আছে প্ৰজেকশন ডট প্ৰডাক্টত আহিব আৰু ইয়াতে ক্ৰছ প্ৰডাক্টত ইউনিট ভেক্টৰ frequently asked কৰে frequently খুদে চল নেক্সট নাম্বার 4 a vector cross b vector is equal to b vector a vector but আগত মাইনাস ডট প্ৰডাক্টৰ ক্ষেত্ৰত মই কি কৈছিলো যে a vector dot b vector মানে কি হয় b vector dot a vector কিন্তু ক্ৰছ প্ৰডাক্টৰ ক্ষেত্ৰত আগত এটা মাইনাস এটা আহি যাব আৰু যদি দুটা ভেক্টৰ থাকে a vector cross a vector কৰিব লাগে দুটা বস্তু দুটা সেম বস্তু যদি ক্রস কৰিব লাগে what is the angle between a and a 0 degree sin 0 degree মানে 0 degree সেম বস্তুৰ প্রোডাক্ট 0 ঠিক আছে চলো নেক্সট নাম্বার 5 ধৰি লোৱা a vector is equal to a1 I cap a2 j cap plus a3 k cap and b vector is equal to b1 I cap plus b2 j cap plus b3 k cap so তেতিয়া হলে a cross b উলিওৱাৰ ডাইৰেক্ট ফৰ্মুলা ওপৰত লিখা I তলত লিখা j আৰু ইয়াতে k I j k লিখিলা এটা I ৰেন্দৰ কি আছে a1 b1 so ইয়াত লিখা a1 b1 z আছে a2 b2 ইয়াত লিখা a2 b2 আৰু k আছে a3 b3 so a3 b3 so ইয়াৰ পৰা তুমি যদি প্ৰডাক্ট কৰা you will get your answer ঠিক আছে কেনেকৈ প্ৰডাক্ট কৰে যেটা আমি এক্সাম্পল কৰিম তেতিয়া একেলগে কৰি দিম অবভিয়াসলি এটা বা দুটা কৰিলে এইখিনি বস্তু ক্লিয়াৰ হৈ যাব প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনত আছে এনেকুৱা এটা অংক সো তাৰ পৰা একেলগে কৰি দিম ইট ইজ জাস্ট ফৰ্মুলা এটা লিখি ৰাখা product of three vector product of three vector suppose ধৰি লোৱা ইয়াতে তোমাৰ আছে a b c তিনিটা তোমাৰ ভেক্টৰ হয় আৰু ইহঁতৰ প্ৰডাক্ট উলাব লাগে ঠিক আছে তেতিয়ালে ইয়াৰ ফৰ্মুলাটো আহে the product of abc is given by
ইয়াক লিখা যায় এনেকুৱাকৈ a ভেক্টৰ কমা b ভেক্টৰ কমা c ভেক্টৰ, যাৰ অৰ্থটো হৈছে a ভেক্টৰ ডট প্ৰডাক্ট ব্ৰেকেট b ভেক্টৰ ক্ৰছ c ভেক্টৰ। ৰিমেম্বাৰ দিছ পাৰ্ট, এইটো বস্তু মনত ৰাখা। a ভেক্টৰ b ভেক্টৰ আৰু c ভেক্টৰৰ প্ৰডাক্টটোক আমি কেনেকৈ ডিনোট কৰোঁ, ব্ৰেকেটৰ ভিতৰত a b c, আৰু ইয়াক লিখোঁ কেনেকৈ, যেটো ফাৰ্স্ট আছে ফাৰ্স্ট লিখিবা ডট প্ৰডাক্ট ডট দিবা ডট প্ৰডাক্ট, ঠিক আছে, ডট মানে এইটো মাল্টিপ্লাই নহয়, এইটো ডট প্ৰডাক্ট, আৰু b ক্ৰছ c। এক্সাম্পল, যদি তোমাৰ থাকে এনেকুৱাকৈ যে b c a b c a, ইয়াত আছে এনেকুৱাকৈ, চ' ইয়াৰ মিনিংটো হৈছে b ভেক্টৰ ডট ব্ৰেকেট c ইনটু a, ঠিক আছে। নেক্সট, চ' ইয়াৰ প্ৰডাক্টৰ কিছুমান নোট হিচাপে লিখি লোৱা। a vector b vector c vector is equal to b vector c vector a vector, which is equal to c vector a vector b vector, গোটেইকেইটা সেম হয়, আৰু এইকেইটা মনত ৰাখিবা এনেকৈ a b c will be equal to b c a will be equal to c a b। যদি এটা মানে এইটো গোটেইটা কি কাউন্টাৰ ক্লকৱাইজ কৰিছে না, ঘড়ী কটাৰ বিপৰীত দিশত ঘূৰিছে, যদি সেম এনেকৈ যদি ঘূৰি থাকে তেতিয়াহ'লে গোটেইটা ভ্যালু সেম হৈ যাব। যদি এনেকৈ নুঘূৰে, সাপোজ এইটো আছে a b c, ইয়াক যদি মই এনেকৈ লিখোঁ যে a c b, এতিয়া কিন্তু দুটাৰ প্ৰডাক্ট সেম নহয়, এটা কি হ'ব, আগত এটা মাইনাছ চিন আহি যাব, ঠিক আছে। দ্যাট মিন্স যদি ইণ্টাৰচেঞ্জ হয় তেতিয়াহ'লে নেগেটিভ অকাৰ্ছ, এইখিনিটো মোৰ হেৰিত লুকাই গ'ল, যদি ইণ্টাৰচেঞ্জ হয় তেতিয়া নেগেটিভ অকাৰ্ছ। যদি সেম হয় a 1 সেকেন্ড ৰ'ব, a b b, ইয়াৰ ভ্যালু কিমান 0, যদি সেম আহে তেতিয়াহ'লে 0 হৈ যাব, যাক আমি কি বুলি কওঁ ৰিপিট, যদি ৰিপিট হয় তেতিয়া 0 হৈ যাব। যদি তোমাৰ কনষ্টেন্ট আৰু মাল্টিপ্লাই থাকে, চ' লেমডা a ভেক্টৰ, সব ভেক্টৰ হয়, ভেক্টৰ চিম্বল আছে, লেমডা a ভেক্টৰ আলফা b ভেক্টৰ গামা c ভেক্টৰ, বিটা, এইটো বিটা বুলি কয়। লেমডা আলফা বিটা এইকেইটা কনষ্টেন্ট হয়, তেতিয়াহ'লে আমি কনষ্টেন্ট কেইটা বাহিৰত একেলগে উলিয়াই আনিব পাৰোঁ, লেমডা ইনটু আলফা ইনটু বিটা, আৰু বাকী এটা তোমাৰ যেনেকৈ আছে a ভেক্টৰ b ভেক্টৰ c ভেক্টৰ, দ্যাট মিন্স কনষ্টেন্ট যিকেইটা আছে সেইকেইটা মাল্টিপ্লাই কৰি একেলগে বাহিৰত উলিয়াই আনিব পাৰোঁ। নেক্সট, যদি তোমাৰ থাকে এনেকুৱাকৈ যে a প্লাছ b ভেক্টৰ c ভেক্টৰ কমা d ভেক্টৰ, a প্লাছ b ভেক্টৰ c ভেক্টৰ আৰু d ভেক্টৰ, তেতিয়াহ'লে তুমি ইয়াক ছেপাৰেট কৰি লিখিব পাৰা কেনেকৈ, a ভেক্টৰ কমা c ভেক্টৰ কমা d ভেক্টৰ, নেক্সট b ভেক্টৰ c ভেক্টৰ এণ্ড d ভেক্টৰ, ঠিক আছে। আৰু ইয়াৰ আগত এই যিটো প্লাছ চিন আছিলে, প্লাছ চিনটো, এটা এক্সাম্পল এটা কৰোঁ, এক্সাম্পল this one, a plus b c plus d e ভেক্টৰ, তিনিটা ভেক্টৰ আছে, a plus b এটা, c plus d এটা, আৰু e ভেক্টৰ। চ' ইয়াক মই লিখিম কেনেকৈ যে a ভেক্টৰ কমা c ভেক্টৰ কমা e ভেক্টৰ, এইটো এটা হৈ গ'ল,
প্লাস চিন a ভেক্টৰ কমা d ভেক্টৰ আগৰ পৰা c লৈছিল এবাৰ লম d e ভেক্টৰ সো a এর কাম শেষ হ'ল এতিয়া b ত আহিছো প্লাস b c e c আহি গ'ল এতিয়া b d e বুঝি পাইছা প্ৰথমতে a c e তাৰপিছত লিখিলো a d e এর কাম শেষ এবাৰ b c e প্লাস b d e চাৰিটা পসিবিলিটিজ তো ইয়াৰ পৰা চাৰিটা বস্তু আহিব নেক্সট পইণ্ট if three factors a b c are coplanar then যদি এখন প্লেনেটে থাকে a b c তিনিটা যদি এখন প্লেনেটে থাকে তেতিয়াহলে a b c will be equal to 0 this is the most important mcq ৰ কাৰণে next point if a vector small a did you if a vector is equal to a1 I cap a2 j cap a3 k cap similarly b vector will be equal to b1 I cap plus b2 j cap plus b3 k cap and c vector is equal to c1 I cap plus c2 j cap plus c3 k cap so here a comma b comma c here a comma b comma c will be equal to determinant of abc that means a1 a2 a3 গোটেই এটা তুমি determinant লৈ লো b1 b2 b3 c1 c2 and c3 determinant ওলাব তো জানা গোটেই এটা determinant লৈ লো ঠিক আছে আৰু determinant লোৱাৰ পিছত তুমি যেটো ভ্যালু পাবা যেটো এটা ভ্যালু পাবা এই ভ্যালুটো एक्चुअली হ'ব তোমাৰ ভলিউম অফ parallelepiped next vector product vector triple product vector triple product that means যদি a cross b cross c থাকে এটা ডট না থাকে যদি এটা ক্রস থাকে ইয়াক তুমি লিখিব পাৰা a dot b into b vector minus a dot b vector into c ঠিক আছে a c b a b c but about minus 2 এটো রিলেটেড কোশ্চেন মই দেখা নাই বাৰু যদি আইছে গম পোৱা নাই ঠিক আছে সো এইখিনি আছিল তোমাৰ বেসিক থিওৰি ইয়াৰ পিছত আমি প্ৰিভিয়াস ইয়াৰৰ কোশ্চেনছ কৰিম আৰু কিছুমান প্ৰেক্টিছৰ কাৰণে কোশ্চেনছ কৰিম হাই সেকেন্ডাৰী বুকৰ পৰা ঠিক আছে চলো এইখিনিতে আজি শেষ কৰি দিও গম নাপাও ভিডিওটো কিমান দীঘল হ'ল চলো থ্যাংক ইউ